এতিয়া আমি ক্লাস 7 ৰ 11.1 পেজ নাম্বাৰ 185 ৰ 11 নম্বৰ কোৱেশ্চনটো আমি আলোচনা কৰিম কি দিয়া আছে EFGH চতুৰ্ভুজৰ EG কৰ্ণ EG ৰ ওপৰত FM আৰু HN লম্ব EG ৰ মান 28 সেমি আৰু FM 7 সেমি আৰু HN 5 সেমি হলে নিৰ্ণয় কৰা EFG ৰ ত্ৰিভুজৰ কালি EHG ৰ ত্ৰিভুজৰ কালি আৰু EFGH চতুৰ্ভুজৰ কালি সো ইয়াতে এটা আমাক চতুৰ্ভুজ দিয়া আছে চতুৰ্ভুজটো কি আছে EFGH এইটো এটা আমাৰ চতুৰ্ভুজ ইয়াৰে যিডাল এই EG এইডালক আমি কৰ্ণ বুলি কওঁ ঠিক আছে EG কৰ্ণ আৰু কি দিয়া আছে প্ৰশ্নত যে EG ৰ ওপৰত FM আৰু HN লম্ব সো এইডাল হ'ল কৰ্ণ EG হ'ল আমাৰ কৰ্ণ এই কৰ্ণডালৰ ওপৰত FM এইটো চোৱা FM আৰু HN এই দুডাল কি লম্ব ইয়াৰ সৈ দিয়া আছে এই দুডাল লম্ব এটা EG ৰ মান দিয়া আছে আমাক এই EG ৰ মান দিয়া আছে কিমান 28 সেমি আৰু এই FM ৰ এইডাল লম্ব আছে FM এই লম্বডালৰ মান দিয়া আছে 7 সেমি আৰু এই HN লম্বডালৰ মান দিয়া আছে 5 সেমি এতিয়া আমাক প্ৰথমটো কোৱেশ্চনত উলিয়াব দিছে EFG ৰ ত্ৰিভুজৰ কালি EFG মানে এই ত্ৰিভুজটোৰ কালি আমাক উলিয়াব দিছে এই ত্ৰিভুজটোৰ কালি ঠিক আছে গতিকে আমি এক নম্বৰটো কৰি চাও এইটো ত্ৰিভুজৰ EFG ত্ৰিভুজৰ কালি উলিয়াই চাও সো আমাক কি দিয়া আছিল EG যিডাল কৰ্ণ আছিল আমাৰ EG তা কৰ্ণডালৰ মান দিয়া আছিল 28 সেমি FM লম্বৰ মান দিয়া আছিল 7 সেমি আৰু HN লম্বৰ মান দিয়া আছিল 5 সেমি আমাক কি উলিয়াব দিছিল যে ত্ৰিভুজ EFG ৰ কালি আমাক উলিয়াব দিছে গতিকে EFG ৰ কালি উলিওৱাৰ সূত্ৰটো কি হ'ব ত্ৰিভুজৰ কালি হাফ পূৰণ কি আছিল কৰ্ণ পূৰণ লম্ব গতিকে কৰ্ণডাল কি আছিল EG আছিল কৰ্ণ আৰু লম্ব কি আছিল FM আছিল EFG কালি ত্ৰিভুজটোত আমাৰ FM লম্ব আছিল ঠিক আছে গতিকে FM লিখিলো এতিয়া চোৱা হাফ EG ৰ মান কিমান দিয়া আছে 28 সেমি গতিকে ইয়াতে লিখিলো 28 সেমি FM ৰ মান দিয়া আছে 7 সেমি সো 7 সেমি সো ইয়াতে 28 সেমি আৰু 7 সেমি দুটা কৰিলে কি হ'ব আমাৰ সেন্টিমিটাৰ স্কয়াৰ হ'ব ঠিক আছে মই একেলগে এইটো কৰি দিছো তোমালোকে এনেকেও লিখিব পাৰা যে 28 সেমি পূৰণ 7 সেমি এনেকৈ লিখিব পাৰা বা লাষ্টত এনসাৰটো সেন্টিমিটাৰ স্কয়াৰ লিখিব পাৰা কিন্তু মই ইয়াতে কৰি দিছো ঠিক আছে এতিয়া চোৱা 2 ৰে 28 কটাকটি যাব কিমান বাৰ যাব 14 বাৰ যাব 14 দুগুণ 28 এটা কিমান ৰল আমাৰ ইয়াতে থাকিল 14 ইয়াতে থাকিল 7 মানে 14 পূৰণ 7 সেন্টিমিটাৰ স্কয়াৰ 14 7 গুণ কিমান 98 98 সেন্টিমিটাৰ স্কয়াৰ হ'ল আমাৰ কি EFG ৰ আমাৰ কালি এটা 2 নম্বৰটো চোৱা EHG ত্ৰিভুজৰ কালি মানে প্ৰথমটো আছিল EFG মানে এইটো ত্ৰিভুজৰ আছিল EFG আমাৰ উলিয়ালো এতিয়া আমাক উলিয়াব দিছে EHG মানে এই ত্ৰিভুজটো আমাক উলিয়াব দিছে গতিকে আমি এইটো নাই বুলি ধৰি লম ঠিক আছে আমি এইটো উলিয়াম এটা এইটো উলিয়াওতে সূত্ৰটো কি হ'ব হাফ পূৰণ কৰ্ণ মানে এডাল বাহু লগতে লম্ব গতিকে কি হ'ব EG এডাল আৰু আমাৰ লম্ব কোনডাল হ'ব HN লম্ব হ'ব ঠিক আছে যেটো আমাক এইটো ত্ৰিভুজৰ কথা কৈছে গতিকে আমাৰ লম্ব হ'ব HN লম্ব গতিকে এইটো আমি কৰি চাও লিখিছোৱা ত্ৰিভুজ EHG ৰ কালি কি হ'ব হাফ ইনটু EG ইনটু HN এই HN ডাল হ'ল কি লম্ব সো হাফ EG ৰ মান আমাক দিয়া আছিল 28 সেমি বুলি গতিকে 28 পূৰণ HN ৰ মান দিয়া আছিল কিমান 5 সেমি বুলি গতিকে দুটা সেন্টিমিটাৰ আমি পূৰণ কৰিলে কি পালো সেন্টিমিটাৰ স্কয়াৰ পালো এতিয়া চোৱা আগৰটোৰ নিচিনাকৈ ইয়াতো কি হ'ব আমাৰ 2 ৰে 28 কটাকটি যাব কিমান বাৰ 14 বাৰ যাব 14 দুগুণ 28 হ'ব কি থাকিল ইয়াতে 14 পূৰণ 5 সেন্টিমিটাৰ স্কয়াৰ 14 পূৰণ 5 সেন্টিমিটাৰ স্কয়াৰ কিমান হ'ব 14 5 গুণ 70 সেন্টিমিটাৰ স্কয়াৰ ঠিক আছে গতিকে আমি EHG ৰ কালি কি পালো 70 সেন্টিমিটাৰ স্কয়াৰ এতিয়া চোৱা 3 নম্বৰটো EFGH চতুৰ্ভুজৰ কালি মানে এই চতুৰ্ভুজটোৰ কালি আমাক উলিয়াব দিছে চোৱা ইয়াতে আমাক চতুৰ্ভুজৰ কালি উলিয়াব দিলে আমি কি কৰিম ইয়াতে আমাৰ দুটা ত্ৰিভুজ আছে এইটো এটা EFG ত্ৰিভুজ আৰু EHG ত্ৰিভুজ ঠিক আছে গতিকে আমি কি কৰিম দুটা ত্ৰিভুজৰে আমি মান উলিয়াইছো কালি উলিয়াইছো ত্ৰিভুজ দুটাৰে কালি আমি যোগ কৰি দিলে আমি কি পাই যাম চতুৰ্ভুজৰ আমি কালি পাই যাম তাৰ মানে কি হ'ব EFG প্লাস EHG মানে এইটো ত্ৰিভুজ প্লাস এইটো ত্ৰিভুজ ঠিক আছে মই কৰি দেখুৱাইছো গতিকে চোৱা EFGH চতুৰ্ভুজৰ কালি হ'ব
ত্ৰিভুজ EFG যোগ ত্ৰিভুজ EHG মানে দুটা ত্ৰিভুজৰ যোগফলটো এটা চোৱা এই ত্ৰিভুজ EFG কালি কিমান পাইছিলো আমি 98 সেন্টিমিটাৰ পাইছিলো প্লাস ত্ৰিভুজ EHG ৰ মান আমি কিমান পাইছিলো 70 সেন্টিমিটাৰ পাইছিলো ঠিক আছে গতিকে আমি সেন্টিমিটাৰ স্কয়াৰ আমি লিখিছো এটা কি হ'ব এই দুটা যোগ কৰিলে আমাৰ কিমান পাম আমি 168 সেন্টিমিটাৰ স্কয়াৰ তাৰ মানে EFGH ত্ৰিভুজৰ কালি কি হ'ব আমাৰ 168 সেন্টিমিটাৰ স্কয়াৰ যদি হে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি লবা তেতিয়া মই দিয়া ভিডিঅৰ নটিফিকেশন তোমালোকে কোন প্ৰথমে পাব এতিয়া আমি চাম 12 নম্বৰ কোৱেশ্চনটো এটা ত্ৰিভুজৰ কালি 11 বৰ্গ সেন্টিমিটাৰ কৰ্ণ এডালৰ ওপৰত টনা শাখা লম্ব দুডাল ক্ৰমে 2.5 সেন্টিমিটাৰ আৰু 1.5 সেন্টিমিটাৰ সেই কৰ্ণডালৰ দৈৰ্ঘ্য নিৰ্ণয় কৰা সো আমাক কৰ্ণ আমাৰ কি দি আছে শাখা লম্ব দুডাল দিয়া আছে আমাক উলিয়াব দিছে কি কৰ্ণডালৰ দৈৰ্ঘ্য আমাক নিৰ্ণয় কৰিব দিছে গতিকে আমি 12 নম্বৰটো কৰি চাও সো আমাক প্ৰশ্নত কি দিয়া আছিল চতুৰ্ভুজৰ কালি দিয়া আছিল কিমান 11 বৰ্গ সেন্টিমিটাৰ শাখা লম্ব দুডাল দিয়া আছিল 2.5 সেন্টিমিটাৰ আৰু 1.5 সেন্টিমিটাৰ আমাক কৰ্ণৰ দৈৰ্ঘ্য উলিয়াব দিছিল গতিকে আমি কৰ্ণডালক আমি কি বুলি ধৰি লৈছো x বুলি আমি ধৰি লৈছো তোমালোকে y z a b c d যি কোনো ধৰিব পাৰা ঠিক আছে মই x বুলি ধৰি লৈছো এতিয়া আমাক কি কৰিম আমি চতুৰ্ভুজৰ কালিৰ সূত্ৰটো আমি কৰিম চতুৰ্ভুজৰ কালি সূত্ৰটো কি আছিল হাফ পূৰণ শাখা লম্ব দুডালৰ সমষ্টি পূৰণ কৰ্ণ ত্ৰিভুজৰ কালি আমাক কিমান দিয়া আছিল 11 বৰ্গ সেন্টিমিটাৰ গতিকে ত্ৰিভুজৰ কালিৰ ঠাইত আমি লিখিলো চোৱা 11 বৰ্গ সেন্টিমিটাৰ সমান হাফ পূৰণ কৰ্ণ লম্ব দুডালৰ সমষ্টি সো কৰ্ণ লম্ব দুডালৰ সমষ্টি মানে কি এই দুডাল কৰ্ণৰ যোগফল 2.5 যোগ 1.5 সেন্টিমিটাৰ চোৱা 2.5 সেন্টিমিটাৰ যোগ 1.5 সেন্টিমিটাৰ আৰু পূৰণ কৰ্ণ আছিল গতিকে পূৰণ কৰ্ণ আমি কিমান বুলি ধৰি লৈছিলো x যেহেতু আমাক কৰ্ণডালৰ মান আমাক উলিয়াব দিছে গতিকে আমি x বুলি আমি ধৰি লৈছো গতিকে x লিখিছো এতিয়া চোৱা 11 বৰ্গ সেন্টিমিটাৰ হাফ পূৰণ 2.5 আৰু 1.5 সেন্টিমিটাৰ যোগ কৰি আমি কিমান পালো 4 সেন্টিমিটাৰ পূৰণ এই x2 x সেন্টিমিটাৰ এতিয়া চোৱা এই 11 সেন্টিমিটাৰৰ লগত বৰ্গ সেন্টিমিটাৰৰ লগত আমি কি কৰিম এই যেটো 2 আছে হাফৰ যেটো 2 আছে এইটো আমি এই সাইডে লৈ আহিম কাৰণ আৰু ইয়াতে আমাৰ কি হৈ যাব 11ৰ লগত আমাৰ পূৰণ হৈ যাব কিয় কাৰণ এইটো আমাৰ হৰণ হৈ আছে ইয়াতে 2টো 1ৰ লগত হৰণ হৈ আছে আৰু হৰণটো যেতিয়া আমি সমান চিনডালৰ বাও ফাইলে বা সো সাইডে আমি লৈ যাও তেতিয়া আমাৰ কি হ'ব হৰণটো আমাৰ পূৰণ হৈ যায় মানে বিপৰীত হৈ যায় ঠিক আছে যেনেকৈ যুগটো বিয়োগ বিয়োগটো যুগ ঠিক তেনেকৈ এটা চোৱা 11 বৰ্গ সেন্টিমিটাৰৰ লগত কি হ'ল এই 2টো আমাৰ পূৰণ হৈ গ'ল সমান ইফালে কি ৰল আমাৰ 4 সেন্টিমিটাৰ পূৰণ x গতিকে চোৱা 4 সেন্টিমিটাৰ পূৰণ x 11 দুগুণ কিমান হ'ব আমাৰ 22 বৰ্গ সেন্টিমিটাৰ বা ইয়াতে আমি সেন্টিমিটাৰ স্কয়াৰও আমি লিখিব পাৰো ঠিক আছে আৰু ইফালে কিমান ৰল আমাৰ 4 সেন্টিমিটাৰ পূৰণ x যেহেতু আমি x ৰ মান মানে আমি কৰ্ণডালৰ মান আমি উলিয়াব লাগে গতিকে কি কৰিম x টো আমি এক্সট্ৰা কৰি ৰাখি এই যেটো 4 সেন্টিমিটাৰ আছে 4টো আমি কোনফালে লৈ যাম এইটো সাইডে আমি মানে সমান চিনডালৰ বাও সাইডে আমি লৈ আহিম লৈ আহিলে আমাৰ কি হ'ব এইটো আমাৰ কি হৈ আছে 4টো আমাৰ পূৰণ হৈ আছে x ৰ লগত গতিকে যেতিয়া আমি এই 4টো মানে পূৰণ হৈ থকা 4টো আমি সমান চিনডালৰ বাও সাইডে লৈ যাম কি হৈ যাব বাও সাইডে কি আছে 22 ৰ লগত এই 4টো হৰণ হৈ যাব কাৰণ এইটো সাইডে আমাৰ পূৰণ হৈ আছে গতিকে সব 22 ৰ লগত 4টো হৰণ হৈ গ'ল ইয়াতে বৰ্গ সেন্টিমিটাৰ আছিল ইয়াতে 4 সেন্টিমিটাৰ আছিল গতিকে ইয়াৰে এটা সেন্টিমিটাৰ আৰু সেন্টিমিটাৰ আমাৰ কটা গ'ল কিমান থাকিল এটা আমাৰ সেন্টিমিটাৰ থাকিল ইয়াতে x 4 ৰে 22ক আমি হৰণ কৰিলে কিমান পাম 5.5 সেন্টিমিটাৰ পাও x তাৰ মানে আমি কি গম পালো কৰ্ণডালৰ দৈৰ্ঘ্য বা x ৰ মান কিমান 5.5 সেন্টিমিটাৰ